কার্বি আংলঙৰ বকলিয়াত জঘন্য ঘটনা, বিহু চাবলৈ যোৱা যুৱতীক দলবদ্ধ ধৰ্ষণৰ গুৰুতৰ অভিযোগ। পেণ্ডেলৰ ৰছিয়া খাটি বান্ধি পেলাই তেওঁ উলংগ অৱস্থাত তেখেতলোককো তিনিজনক তেতিয়াহ'লে লগাই দিছে। সেইটো হ'ব, সেইটো খান্দে প্লেন কৰি আহিছে যে এইটো এইটো ছোৱালীজনী কৰিম আমি। ছোৱালীজনী অলৰেডি তালৈ বিয়া খাম কৈছে, সি মানে বিয়া নহয়, সি বিয়া নকৰে, এই দুখীয়া ঘৰ ছোৱালী, সি এতিয়া দুখীয়া ঘৰ ছোৱালী কাৰণে তাইক বিয়া নেপাতে কাৰণে কি ভাবিছে মোকে যাবই যেতিয়া মই এইটো তাইক পেলাই মই তাইক এৰিম। দেওবাৰে কাৰ্বি পাহাৰৰ ইংলেং গাঁৱৰ পথৰ দাঁতিত উদ্ধাৰ হৈছিল মুমূৰ্ষ অৱস্থাত যুৱতীগৰাকী। বকলে দেওবাৰে নিশা হোৱা এক বিহু অনুষ্ঠানৰ পৰা সুৰেশ নাথ নামৰ যুৱকজনে বাইকেৰে লৈ আহিছিল যুৱতীগৰাকী। বৰ্তমান নগাঁও বৰঘাট বাইপাছৰ এখন ব্যক্তিগত চিকিৎসালয়ৰ ICU-ত ভৰ্তি হৈ আছে যুৱতীগৰাকী। তোমালোক এই হেৰিৰ পৰা বিহু ফাংচনৰ পৰা কলৈ আহিছিলা? মাস্ক কিনিবলৈ আহিছিলা। তেতিয়াই তোমালোকক ধৰিছে? হা, তোমাকো বান্ধিছিল নেকি? বান্ধিছিলে। কিহৰ কাৰণে বান্ধিছিল? বান্ধি পেলাই আকৌ গাড়ীত বাইকত উঠাইছিল নে গাড়ীত? বাইকত উঠাইছিল। তাৰপিছত সূৰজক ক'ত পেলালে? সিহঁতে পথাৰতে পেলাইছে। তাৰপিছত তোমাক বাইকত উঠাই লৈ আহিছে, আনি বেলেগ জেগালৈ নিবলৈ বিচাৰিছিল। নিব নিলে নে নিব নোৱাৰিলে? গাঁৱৰ ছোৱালী মই চিনি পাইছোঁ বুলি কৈ বকলীয়া সেই চিভিললৈ লৈ গুচি গ'ল। বকলীয়া চিভিললত নিলে পৰা ডক্টৰৰ লগত ছোৱালীজনীক চাৰি পাঁচটা ল'ৰা কিন্তু দেই, সিহঁতৰ ঘৰৰে হ'ব গোটেইকেইটা। বকলীয়া থানাত ল'ৰা দুটাকো আমি পাইছোঁগৈ, সিহঁতৰ ভায়েক দুটাক। ধনী মানুহ ল'ৰা দুটাকো আমি পাইছোঁ। ল'ৰা দুটা আমাক পোৱাৰ লগে লগে ল'ৰা দুটা পলাই গুচি গ'ল। কাপোৰ কানি কিন্তু একো নাই ছোৱালীজনীৰ গাত, চেন্সো নাইকিয়া। উজ্জ্বল মাছটো মাৰিছে মাথাত, একে গোটেই খোলা। এতিয়া মাথাত ICU-ত আছে, আজি তিনিদিন হ'ল ICU-ত আছে। এতিয়া অপাৰেশ্যন কৰিম বুলি কৈছিল, তেতিয়া ছাৰে ক'লে অপাৰেশ্যন আমি নকৰোঁ, মেডিচিনৰ দিয়াই গলাই দিম, আপোনালোকে চিন্তা নকৰিব। তেজটো গোটা পাতি গৈছে বুলি কৈছে ছাৰ, উলংগ কৰি থৈছে। বকলীয়াত নহয়, এয়া চামালী দাস গাঁৱত আমাৰ ঘৰ। বকলীয়াত প্ৰগ্ৰাম চাব লাগিছিল লগৰ ছোৱালীজনী পেহীয়েকে। কেইটিনা দাস বুলি কয় ছোৱালীজনী, ঘৰত প্ৰগ্ৰাম চাবলৈ গৈছিল। বুজিছো নহয়, কাক ভাল পাইছিলে? গাঁওখনৰ নাম ইংলেং গাঁও, তাত উলংগ কৰি দিছে বান্ধা কাপোৰ কানি। পুলিচক আমাৰ এতিয়া মানুহজন ঘৰত সুৰেশক এতিয়া ৰেষ্ট কৰিব পৰাই নাই। এয়া ক'লে বোলে আমাৰ এতিয়া ৰুলিং চৰকাৰ চলি আছে, আমি ৰুলিং চৰকাৰ পিছতহে আমি থানাই অকণ বিচাৰ খোচা কৰিম বুলি কৈছে। মানে কি মানে প্ৰাইম মিনিষ্টাৰ প্ৰধানমন্ত্ৰী প্ৰধানমন্ত্ৰী প্ৰগ্ৰেমৰ পিছত একচন ল'ব মানে? হয় ছাৰ, তেনেকেই কৈছে ছাৰ। কি কৈছে এইটো কওক? কি কৈছে মানে কৈছে এতিয়া আমাৰতো এয়া হেৰিয়া মোদী চৰকাৰ প্ৰধানমন্ত্ৰী আহিব, তাৰ আগত আমি এই কেছটো ল'ব ন, তাৰপিছতহে আমি কেছটো ল'ম। এনেকৈ গোটেই গাঁৱৰ পঞ্চায়ত এখন এখন এয়া হেৰি থানা, এই কাছমাৰী থানা, কাছমাৰী থানা 15 জনীমান মানুহ, 20 জনীমান মানুহ চব মিলি গৈছে। কালি গোটেই মহিলাখিনিক খেদি পঠিয়াই দিছে বোলে। ছোৱালীজনীক শুনিলোঁ যে বিহু চাবলৈ যাওঁতে তেনেকুৱা এটা ধৰ্ষণকাণ্ড কৰি পেলাই ছাইডত পেলাই থৈ গৈছিলে, গতিকে তাৰ হস্পিটেললৈ তেখেতক ৰেফাৰ কৰিছে। এতিয়া ঘটনাৰ বিষয়ে গম পালোঁ যে আৰক্ষী প্ৰশাসনে এজাহাৰ দিব গৈছিলে, কিন্তু কোনোবা এজন আৰক্ষী বিষয়াই কাছৰ মাৰি নে কোনে তেখেতে এজাহাৰ লোৱাত মানে দিনাই কৰিলে যে 2-3 দিনমান পিছত এজাহাৰ ল'ম। গতিকে এতিয়া মই ক'লোঁ লগে লগে, তাত সংবাদ মাধ্যম আছে যিহেতু তোমালোকে সহায় আছে লোৱা, আৰু যদি এনেকুৱা ধৰণৰ হৈ থাকে তেতিয়া উঠি অহা প্ৰজন্ম কিন্তু গাঁওখনত এনেকুৱা ধৰণৰ ধৰ্ষণ কাৰ্য সংঘটিত হৈ থাকিব, আৰু তদ্ৰূপ হিচাপত এই কাণ্ড কাৰখানাই যোনবিলাক কাণ্ডকাৰী সিহঁতে আৰু এটা সাহস পাব।
গতিকে দমন এনেকুৱা কঠোৰ দমন কৰিব লাগিব গতিকে সংবাদ মাধ্যমৰ যোগেদি মুখ্যমন্ত্ৰী দৃষ্টিগোচৰ কৰা গোটেই ঘটনাটো যাতে উচিত তদন্ত হয় আৰু এনেকুৱা দোষীক কৰেক্ট কৰি পেলাই উচিত কি উচিত শাস্তি প্ৰদান কৰিব। ব্যুৰো ৰিপৰ্ট, নিউজ নেষ্ট। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ চুলেমান মেডিচপত আহি আছে ডক্টৰ মায়ংক আগৰৱাল, গেষ্ট্ৰো আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ চুলেমান মেডিচপ, বি কে ৰোড, মুছলিমপট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।